নমস্কাৰ বন্ধুসকল, আজি পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'। এতিয়া বৰ্তমান পিঠা চুঙা চুঙা কাটি আছোঁ। চাওক, এতিয়া ধুনীয়াকৈ পিঠা চুঙা বনিব। এতিয়া ধুনীয়াকৈ চাউল এনেকৈ বৰা চাউল সুমিয়াই লৈছোঁ আৰু কেঁচা বাঁহত, আৰু ধুনীয়াকৈ পানী ঢালি ভৰ্তি কৰি ধুনীয়াকৈ জ্বলাম এতিয়া। আৰু চাই থাকক বন্ধুসকল, একদম সুন্দৰভাৱে হৈ আছে। আৰু চাওক, জুই ধুনীয়াকৈ দি গৈছোঁ আৰু এনেকৈ জুই চুই জ্বলাই পিঠা চুঙা আৰম্ভ হ'ব। একদম চাই থাকক বন্ধুসকল, আৰু সকলোৱে বিহু কেনে হৈ গ'ল কমেণ্ট কৰি জনাব। মোৰ বৰ্তমান ভালেই চলিছে, আপোনালোকৰ কেনেকুৱা চলিছে কমেণ্ট কৰি জনাবচোন। বৰ্তমান সম্পূৰ্ণ হৈ গ'ল, চাওক অকণ ঠাণ্ডা হ'ব দিছোঁ, গৰমে গৰমে দিগদাৰ হ'ব। সেইটোতকৈ ঠাণ্ডা হৈ পেলাই ধুনীয়াকৈ ঘৰলৈ লৈ যাম। একদম মানে আৰু পিয়ৰ সকলো ধুনীয়া হৈ গৈছে, এতিয়া ৰাতি পুৱাই যাবগৈ। এতিয়া বৰ্তমান অকণ দুপৰীয়া হৈ গ'ল, কাৰণ বিহু ঘৰটো জ্বলাবলৈ বাকী আছিলে। সেই গতিকে মানে ধুনীয়াকৈ ৰ'দ চ'দ ওলাই লওঁ, কাৰণ কেঁচা নৰা আছিলে। সেই গতিকে জ্বলাই নজ্বলে চাই লওঁ, আৰু ধুনীয়াকৈ ৰেডি কৰি লৈছোঁ। খুলি পুলি ধুনীয়াকৈ গা পা ধুই তিয়াৰ কৰি ধুনীয়াকৈ আৰু জুবিনি চুবিনি বনাই লৈছোঁ। আৰু বৰ্তমান মানে এটা বগৰী খাইছিলোঁ, বগৰীটো টেঙা। তাকে বলক আৰু নিয়ম কেইটামান কৰি লওঁগৈ। এনেকৈ চাকি তাকি জ্বলাই পিঠা চিঠা দি পেলাই ধুনীয়াকৈ ওপৰত দিব লাগিব। তাতে চাকি গছ জ্বলাই আশীৰ্বাদটো লৈ লওঁ, ভুল ভ্ৰান্তি হ'ব পাৰে। আৰু সেই গতিকে জ্বলাই পেলাই যেন তেনে জ্বলিলে শুকান চুকান খেৰ মিলাই পেলাই জ্বলাই দিলোঁ। একদম মানে চাই থাকক বন্ধুসকল, এনেদৰে আহি যাব ধুনীয়াকৈ জ্বলা জুলি হৈ যাব। আৰু চাওক বৰ্তমান এতিয়া আমি তেনেকৈ চাহ তাহ কিবা এটা খাই লওঁ, আজি যাতে দুমাহেই। আৰু কুকুৰে যাব নাম সঁচাকৈ সকাম আছে, চাওঁ পাৰিলে যাওঁ, আৰু নোৱাৰিলে ঘৰটো চাওঁ কি কোৱা যায় আজি। আৰু একদম মানে এটা কথা ভাবিছোঁ, এই পোৱালিটো মানে এতিয়া চচৰিব পৰা হৈ গৈছোঁ, একদম মাটি মানে চবি লাগিব বুলি এই দিয়া নাই। সেইকাৰণে ত্ৰিপালখন পাৰি দিছোঁ ধুনীয়াকৈ। ত্ৰিপালখন পাওঁতে আলহী দুলহী আহিলে ধুনীয়াকৈ এনেকৈ বহি পেলাই চাহ খালে কেনেকুৱা লাগিব। আমি তথাপি এনেকৈয়ে চাহ তাহ বহি পেলাই খালোঁ বাৰু, সকলো কমেণ্ট কৰি জনাবচোন। আৰু তাৰে পিঠা চুঙা এটা পুৰিছোঁ, এটা কাটি লওঁ আৰু কাটি লৈ ধুনীয়াকৈ খাই বৈ লওঁ। আৰু চাওক পিঠা চুঙা ধুনীয়াকৈ ওলাই লৈছোঁ এটা খাবলৈ। ফেচবুকত এই ভিডিঅ'টো পালোঁ, চাওক গুৱাহাটীত এনেকৈ ধৰক বিহু ঘৰ ব্যৱসায় ধৰক চাওক এইবিলাক ব্যৱসায় ওলাইছে। আৰু মানে ধৰক ফলিং ছিষ্টেম এইটো বনোৱাটো ভাল হৈছে নে বেয়া হৈছে, এতিয়া বিহু নামৰ পৰম্পৰাগত মানে ধৰক এইবিলাক কি ক'ম মানে ব্যৱসায় নিচিনাও হৈ গৈছে। কিন্তু উপায় নাই, কিছুমান চহৰৰ মানুহ কিছুমানে ধৰ গাঁৱলৈ যাবলৈ নোৱাৰে, কিছুমানে ধৰ পালিব নোৱাৰে। সেই গতিকে সৰু সৰু কণমানিবিলাকক দেখুৱাবলৈ কাৰণে কিছুমানে কিনি পেলাই হঠাৎ লৈ যাবলগীয়া হৈছে, গাড়ীয়ে গাড়ীয়ে চব খাতৰা মাথা মাৰিছে। আৰু বনাইছে ভাল হৈছে নে বেয়া হৈছে কমেণ্ট কৰি জনাবচোন। এতিয়া মোৰ মতেতো কিছুমান ভালো হৈছে বেয়াও হৈছে। বেয়া হোৱা কাৰণটো হৈছে মানে ধৰ এইবিলাকৰ বিজনেছৰ কাৰণে পিছত আৰু মানে বিহু নামত সকলোৱে ব্যৱসায়ী আৰম্ভ কৰিছে। আৰু এক্সুৱেলি সৰু সৰু যিবোৰ সেই জেগাত গাঁৱৰ জেগাত যাবলৈ নোৱাৰে, সেইকাৰণে বিহু ঘৰ চন্দ্ৰত ঘৰ চন্দ্ৰলৈকে জেগা নাই বনাবলৈ। সেই গতিকে আৰু ঘৰতে এনেকৈ জ্বলাব বা সেইটো কৰিব পাৰিব, তাৰ কাৰণেও ভাল হৈছে। এতিয়া আপোনাৰ মতে কি হ'ব কি হয় কমেণ্ট কৰি জনাবচোন, মতে কৈ দিব কেনেকুৱা হৈছে।